নমস্কাৰ মই বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে ময়ো ভালে আছোঁ এতিয়া ভাবিছোঁ ৰাতিপুৱাৰ ব্ৰেকফাষ্টত কি বনাওঁ মোৰ হাতত মেথি আছে পালেঙো আছে আজি ভাবিছোঁ মেথিৰে থেপলা বনাওঁ বলক মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আপোনালোকে যদি মোৰ ভিডিঅ' বা ৰেচিপিবোৰ যদি চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব ইয়াত লৈছোঁ মই মেথিয়া মেথিয়াখিনি সৰু সৰুকৈ এনেকুৱাকৈ কাটি লৈছোঁ গোটেইখিনি ভালদৰে তিনি চাৰিবাৰমান ধুইও লৈছোঁ ইয়াত লৈছোঁ এটা বাতি ইয়াত দিছোঁ আটা আটা দিলোঁ ইয়াত মই দুকৰচ আৰু আধা ইয়াত দিছোঁ বেচন বেচন দিছোঁ আধা বাতি ইয়াত দিলোঁ মিঠা আগখিনি গোটেইখিনি মই মিঠাকে দি দিলোঁ ইয়াত দিছোঁ দৈ দুচামুচ দৈৰ সলনি কিন্তু গাখীৰ দিব পাৰি মই দৈ দি বনাম ইয়াত দিলোঁ দৈ ইয়াত লৈছোঁ আদা আদাখিনি ইয়াতে ৰুকি দিম আদাখিনি ৰোকাৰ সলনি পেষ্ট কৰি দিব পাৰি মই ৰুকি দিলোঁ গোটেইখিনি আদাই এনেকুৱাকৈ ৰুকি দিছোঁ মই গোটেইখিনি আদাই ইয়াতে ৰুকি দিলোঁ ইয়াত লৈছোঁ জলকীয়া জলকীয়াটো এনেকুৱাকৈ সৰু সৰুকৈ কাটি দিম এইবোৰ কিন্তু আদা আৰু জলকীয়াখিনি পেষ্ট কৰি দিলেও ভাল হয় মই আৰু লগে লগে বনাম বাবে পেষ্ট নকৰাকৈ দি দিছোঁ ইয়াত দিছোঁ জলকীয়াটো সৰু সৰুকৈ কাটি আৰু আপোনালোকে যদি বিচাৰে পেষ্ট কৰি দিওঁ তেতিয়া পেষ্ট কৰি দিব পাৰে মই আৰু অলপ বস্তুৰ বাবে মিক্সাৰ জাৰত নিদিলোঁ জলকীয়াটো দি ল'লোঁ ইয়াত দিছোঁ সোৱাদ অনুসৰি নিমখ ইয়াত দিছোঁ ৰঙা জলকীয়া পাউডাৰ ইয়াতে দিম হালধি পাউডাৰ ইয়াতে দিছোঁ আজৱাইন এয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি লওঁ এয়া মই গোটেইখিনি মিক্স কৰি ল'লোঁ ইয়াতে দিম অলপ অলপকৈ পানী দি ইয়াৰ এটা ডো বনাই লওঁ এয়া মই ডোটো বনাই ল'লোঁ মই আধা ঘণ্টামান এনেকুৱাকৈ থৈ দিম এয়া মোৰ আধা ঘণ্টা হৈ গ'ল মই ইয়াৰে সৰু সৰুকৈ বল বনাই লওঁ এই কিন্তু থেপলা বনাই দুই তিনিদিনলৈও ভালে থাকে মানে ৰাতিপুৱা গৰম কৰি দিলেই হৈ গ'ল বনাই থৈ দিলেই হৈ যায় এনেকুৱাকৈ সৰু সৰুকৈ বল বনাওঁ বল বনাই বেলিম ইয়াতে কিন্তু বেচন আছে সেইবাবে মই অলপ আটা বেছিকৈ লগাম লগাই বেলিম আৰু বেচন থকা জেগাত অলপ আঠা হয় সেইবাবে আটা অলপ বেছিকৈ লগালে তেতিয়া আঠা নহয় এই তিনিদিন চাৰিদিনলৈ কিন্তু বনাই থৈ দিব পাৰিম একেবাৰে পাতল পাতলকৈ বনাম এয়া মই এখন এনেকুৱাকৈ বেলি লৈছোঁ এয়া মই এনেকুৱাকৈ গোটেইখিনিয়ে বেলি ল'লোঁ এয়া বেলা হৈ গ'ল গোটেইখিনি মোৰ ইয়াত লৈছোঁ এখন তাৱা তাৱাখন গৰম হ'ব দিছোঁ ইয়াতে দিলোঁ থেপলাখন এয়া মোৰ এটা ছাইড হৈ গ'ল আনটো ছাইডো এনেকুৱাকৈ উলিয়াই দিছোঁ এয়া মোৰ দুটা ছাইডে হৈ গ'ল ইয়াতে দিলোঁ ঘি ঘি দি আৰু এবাৰ উলিয়াই দিছোঁ এয়া মোৰ এখন থেপলা ৰেডি হৈ গ'ল এনেকুৱাকৈ মই বাকীবোৰো বনাম আৰু ৰাতিপুৱা ব্ৰেকফাষ্টত এইবিলাক হ'লে আৰু বেলেগ বস্তু দৰকাৰেই নাই আৰু এতিয়া ঠাণ্ডা দিনত এইবোৰ মানে হেল্থৰ বাবেও ভাল মেথিয়া হেল্থৰ বাবেও খুব ভাল এয়া মোৰ এখন থেপলা ৰেডি
ইয়াতে মই আৰু এখন লিড দিছো এখনো এনেকুৱাতে বনাম এয়া মোৰ থেপলা ৰেডি হৈ গ'ল মই এনেকুৱাকে বাতি এটা তলত দি এনেকুৱাকে থৈ দিছো তেতিয়া আৰু তলৰ মানে থেপলাখন মানে ঢিলা নহয় আৰু পানী পানী নহয় ৰেডি ৰাতিপুৱাৰ ব্ৰেকফাষ্ট এয়া হ'ল মেথি থেপলা ইয়াত আছে লচুন চাটনি এয়া হ'ল দৈ এয়া ৰাতিপুৱাৰ ব্ৰেকফাষ্ট এয়া বাবুই থেপলা খায় তারও মানে কলেজের বাবে হি রেডি হয়েছে।